Amritsar, powered by CHHTF, brought to Dhalair Pran. Mumbai Sibaji Parkor Ghat Kupar Ancholot Holding Puri Mrittu 14jon Lokor Dhumuhat Ekhon Brihot Akaror Holding Puri Ahoto 74jon Koi Lok Petrol Pumpot Logua Hoisil Holding Khon Ahoto Lokokolok Khomipur Hospitalot Bhorti Ghotonat Todontor Nirdesh Mukhyamantri Eknath Shinder Lamding Thanar ASI Bharati Borak Reserve Close Arukhi Odhikokor 15000 টকা উৎকুস লৈ হাতে লটে গ্রেফতার হৈছিল এএসআই ভারতি বড়া বিষ্ণু শর্মা নামৰ গাঁওৰক্ষী বাহিনীৰ এজন লোকক আটক কৰি জেৰা আৰক্ষীৰ ঘটনাক লৈ লামডিঙত তীব্র সঞ্চল্য গুৱাহাটীৰ পলতন বজাৰ ৰেল ষ্টেচনত গ্রেফতার দুই এবিটি সদস্য গুৱাহাটী আগৰতলা হৈ বাংলাদেশলৈ যোৱাৰ পৰিকল্পনা কৰাৰ সময়তে গ্রেফতার বাহার মিয়া আৰু ৰসুল হকক অসম আৰক্ষীৰ বিশেষ শাখাত মাৰাথন জেৰাত দুই উগ্ৰপন্থীক একিউআইএছৰ নেতাক আধাৰ কাৰ্ডকে ধৰি বিভিন্ন নথিপত্ৰ প্ৰস্তুতিৰে সহায় কৰিছিল দুই উগ্ৰপন্থীয়ে আজি মনোনয়ন দাখিল কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বাৰাণসীৰ কাল ভৈৰৱ মন্দিৰত পূজা অৰ্চনা কৰি মনোনয়ন দাখিল কৰিব উত্তৰ প্ৰদেশৰ সমষ্টিটোৰ পৰা তৃতীয়বাৰৰ বাবে মনোনয়ন দাখিল কৰাৰ পূৰ্বে সোমবাৰে মন্দিৰ চহৰখনত প্ৰধানমন্ত্ৰী গৰাকীয়ে ভাগ ললে বিশাল বৰ্ণাঢ্য ৰোডশ্বত তিনিচুকীয়াৰ পানী তোলা আৰক্ষী চকীত উত্তপ্ত পৰিস্থিতি প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীৰ শূন্যলৈ গুলীচালনা আৰু লাঠি চালনা বাগিচাখনৰ সহপৰিচালকৰ বাংলো ধোৱা চুৰিকাণ্ডৰ গোচৰৰ ভিত্তিত আৰক্ষী আটক কৰিছিল এগৰাকী মহিলাসহ পাঁচজনক ঘটনাক লৈ থানাৰ সন্মুখত প্ৰতিবাদ কৰিছিল শ শ শ্ৰমিকে লক্ষীমপুৰ ঘিলামৰাৰ পি এইচ চিৰ কাৰ্যবাহী অভিযন্তাৰ গুৱাহাটীৰ ঘৰৰ পৰা জব্দ 80 লক্ষাধিক টকা গুৱাহাটীৰ ৰাজপথত বিল আদায়ৰ নামত 20,000 টকাৰ ঘোষ লৈ হাতে লোটে গ্ৰেপ্তাৰ হৈছিল অভিযন্তা জয়ন্ত গোস্বামী আজি আদালতত হাজিৰ কৰাব ঘোষকৰ অভিযন্তাজনক জয়ন্ত গোস্বামীৰ গ্ৰেপ্তাৰৰ পিছতে ঘিলামৰাৰ চৰকাৰী আবাস হৈছিল গুৰুতৰভাৱে অসুস্থ প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বড়ো জি এম চি এইচত চিকিৎসাধীন হৈ আছে জ্যেষ্ঠ আঞ্চলিকতাবাদী নেতাজন অসম গণ পৰিষদৰ প্ৰাক্তন সভাপতি তথা ৰঙিয়া বিধানসভা সমষ্টিৰ তিনিবাৰৰ বিধায়ক আছিল থানেশ্বৰ বড়ো ডিব্ৰুগড়ৰ খনিকৰত লুৰিণজ্যোতি গগৈৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত হৈ আহত ছজন চাইকেল আৰোহীক বচাবলৈ গৈ নিয়ন্ত্ৰণ হেৰুৱাই পথৰ পৰা বাগৰি পৰিল ইনোভা বাহন আহতসকলক হাস্পতালত ভৰ্তি ইয়াৰে দলীয় কৰ্মী কিৰণ কাকতি আৰু চাইকেল আৰোহীজনৰ অৱস্থা সংকটজনক বিহাৰৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী তথা বিজেপিৰ জ্যেষ্ঠ নেতা সুশীল কুমাৰ মোদীৰ দেহাৱসান ৰাজ্যসভাৰ সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা সুশীল কুমাৰ মোদীৰ 72 বছৰ বয়সত মৃত্যু কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল বিহাৰৰ ভামাশাহ হিচাপে পৰিচিত বিজেপিৰ নেতাগৰাকী আৰু কাইলৈ গুৱাহাটীৰ বৰ্ষাপাৰাত আই পি এলৰ মহাৰণ ঘৰুৱা দল ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব পাঞ্জাব কিংছ অসম ক্ৰিকেট সংস্থাৰ ষ্টেডিয়ামত হ'বলগীয়া মেচখনক লৈ ক্ৰিকেট প্ৰেমীৰ উৎসাহ ইতিমধ্যে অসমত বাহৰ পাতিছে দুয়োটা দলে পৃথকে পৃথকে চলাইছে অনুশীলন অমৃতসৰ পাৱাৰ্ড বাই চি এইচ এইচ টেফ প্ৰতিটো ঢালাইৰ প্ৰাণ